নমস্কাৰ স্বাগতম এয়া হৈছে চুপাৰ প্ৰাইম ষ্টুডিঅ'ত মই প্ৰাঞ্চল আজি গুৱাহাটীত আকৌ এবাৰ সৃষ্টি হ'ল বোমাতংকৰ গুৱাহাটীৰ সৰ্ববৃহৎ শ্বপিং মলত আজি বোমাতংকৰ সৃষ্টি হয় বোমা থকা বুলি প্ৰেৰণ কৰা এটা ভুৱা মেইলক কেন্দ্ৰ কৰি আজি সন্ধিয়া গুৱাহাটীৰ জি এছ ৰোডৰ ব্যস্ত শ্বপিং চিটি চেণ্টাৰত প্ৰায় তিনি ঘণ্টা জুড়ে অব্যাহত থাকিল শাকরুদ্ধ পরিবেশর জিএস রোডর ব্যস্ত শপিং মল সিটি সেন্টারত প্রায় তিন ঘণ্টা জুড়ি এই শাকরুদ্ধ পরিবেশ তন্ন পরীক্ষার পাছতো সিটি সেন্টারত আরক্ষে বিচারি নাপালে বোমা সিটি সেন্টারত বোমা থকা বলে অহা মেইলটো ভুয়া বলে দাবি করেছে আরক্ষে মেইলৰ পাছতে শপিং মলট লাগিছিল হওয়া অগ্নি নির্বাপক বাহিনীর ঘটনাস্থলীত উপস্থিত হয়েছিল বোম স্কাডের দুটা দল এছ এছ বি চি আৰ পি এফ আৰু আৰক্ষীয়ে মিলি তৎপৰতাৰে অভিযান চলাইছিল এই শ্বপিং মলটোত গুৱাহাটীৰ আন কেইবাখনো শ্বপিং মললৈ আহিছিল মেইল দেশৰ পঞ্চাছৰো অধিক শ্বপিং মললৈ গৈছিল এই ভুৱা মেইল চেন্নাইৰ এখন শ্বপিং মললৈ আহিছিল এই মেইল শীঘ্ৰে শ্বপিং মলটো খুলি দিয়া হ'ব বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে কিন্তু এনেধৰণে ভুৱা মেইলে আতংকৰ সৃষ্টি কৰা বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে তাত থকা সকলো কৰ্মচাৰী গ্ৰাহক আৰু বিভিন্ন প্ৰান্তৰ পৰা যোৱা লোক সকলো এক ভয়ানক অৱস্থাৰ সন্মুখীন হ'ল তেওঁলোকৰ মাজত হোৱা দোৱা লাগিল হেতাও পোৱা লাগিল দৌৰা দৌৰি লাগিল আনকি এই দৌৰা দৌৰিত কেইবাজনো লোক আঘাতপ্ৰাপ্ত হোৱাৰো খবৰ আহিছে ইয়াত দেখুৱাইছোঁ আমি আৰক্ষীৰ দল উপস্থিত হোৱাৰ সেই দৃশ্য বোম স্কোৱাডৰ দল উপস্থিত হোৱাৰ দৃশ্য আৰক্ষীৰ কিছু ভাষ্য আছে শুনাব বিচাৰিছোঁ আহিছিলে য'ত বিভিন্ন স্থানৰ লগতে আমাৰ গুৱাহাটীৰ চিটি চেণ্টাৰ মূলতো এটা বোমা থকা বুলি এটা খবৰ পোৱা গৈছিলে সেইটো মেইলৰ যোগে সেইটোৰ ভিত্তিতে আমাৰ চাৰ্চ কৰিলে এছ এছ বি চি আৰ পি অসম পুলিচ ইত্যাদি কৰি আৰু দেখা গ'ল যে একো তেনেকুৱা নাই আৰু ৰাইজ পেনি হোৱাৰ কোনো কাৰণ নাই খুলিব পাৰিব আমাৰ পাৰ্টীয়ে তথাপি চাৰ্চ কৰি আছে কিন্তু কথাটো খবৰটো ভিত্তিহীন গোটেই মলটোৱে চোৱা হৈছে আকৌ এবাৰত বোম আতংকৰ শেহতীয়া আপডেট আমি জনাব বিচাৰিছো বোম আতংকৰ অৱসানৰ পাছতো চিটি চেণ্টাৰত অব্যাহত অভিযান সন্দেহমুক্ত হোৱা নাই অভিযানকাৰী দল স্নিফাৰডগৰ সহায়ত অভিযান এছ এছ বি আৰু ভাৰতীয় সেনা বাহিনীৰ শ্বপিং মলটোৰ চুকে কোণে তন্ন তন্নকৈ চলিছে পৰীক্ষা স্নিফাৰডগৰ সহায়ত পৰীক্ষা কৰা হয় শ্বপিং মলৰ বাহিৰৰ সকলো স্থানো ইয়াত দেখুৱাইছোঁ বাহিৰত কেনেধৰণে স্নিফাৰডগৰ সহায়ত তন্ন তন্নকৈ অভিযান চলোৱা হৈছে এতিয়াও সন্দেহমুক্ত হোৱা নাই এতিয়াও সন্দেহ কৰা হৈ আছে যে কিবা কাৰণত বোমা থাকিবও পাৰে বুলি আৰক্ষীয়ে অৱশ্যে কৈছে যে এয়া ভুৱা মেইল যি মেইল প্ৰেৰণ কৰিছে মাত্ৰ আতংকৰ সৃষ্টিৰ বাবে প্ৰেৰণ কৰা বুলি আৰক্ষীয়ে দাবী কৰিছে কিন্তু তাৰ পাছতো সন্দেহমুক্ত হোৱা নাই আৰক্ষী যিহেতু আৰক্ষীয়ে বৰ্তমান অভিযান চলাই আছে আৰু এয়া হৈছে সবাতোকৈ এটা ডাঙৰ খবৰ গুৱাহাটীৰ সৰ্ববৃহৎ শ্বপিং মলত ভোবাতংকৰ সৃষ্টি হ'ল তাত থকা লোকসকলক তাৰ পৰা আঁতৰাবলৈ যৎপৰণাস্ত্ৰীৰ চেষ্টা কৰিলে কৰ্তৃপক্ষই পাঁচ মিনিটৰ ভিতৰতে সকলোকে সেই বিল্ডিংটো ত্যাগ কৰিবলৈ নিৰ্দেশ দিয়া হ'ল লগে লগে দৌৰা দৌৰি লাগিল সকলোৰে মাজত আনকি জি এছ ৰোড আৰু জু ৰোডৰ ফালেও তীব্ৰ যান জঁটৰ সৃষ্টি হৈছিল কাৰণ দুয়োফালেই প্ৰৱেশ পথ আৰু প্ৰস্থান পথ আছে এই বিল্ডিংটোৰ সেয়েহে জু ৰোডৰ ফালৰ পৰা অহা লোক বা অৰ্থাৎ আৰ জি বৰুৱা ৰোডৰ পৰা অহা লোক অথবা জি এছ ৰোডৰ পৰা অহা লোক দুয়োফালেই লোক ওলাবলৈ ধৰিলে আৰু তাৰ পাছতেই যান জঁটৰো সৃষ্টি হয় আজি বিয়লিৰ ভাগত হাহাকাৰ লাগে বোমা থকাৰ সন্দেহতেই এই হাহাকাৰময় অৱস্থা বহুতে নিজৰ জীৱনৰ বাবে নিজৰ পৰিয়ালৰ জীৱনৰ বাবে চিন্তা কৰি তাৰ পৰা উধাত উখাই দৌৰি আহে বহু লোক সপৰিয়ালে যিহেতু এই শ্বপিং মলত যায় তাত কেৱল শ্বপিং মলেই নাই তাত পি ভি আৰৰ চিনেমা গৃহও আছে আৰু সেই সকলোবোৰতেই মানুহৰ ভিৰ থাকে বিভিন্ন ৰেষ্টোৰা আছে তাত ৰেষ্টুৰাবোৰতো মানুহৰ ভিৰ থাকে আৰু সেই সকলোবোৰ আধাতে এৰি ৰেষ্টোৰা খোৱা বোৱা আধাতে এৰি চিনেমা আধাতে এৰি পলাই পত্ৰং দিবলগীয়া হয় তাত থকা লোকসকলে আৰু তেতিয়াই বহুলোক আঘাতপ্ৰাপ্ত হোৱাৰো খবৰ আহিছে আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰজ্যোতি শইকীয়া বৰ্তমান লাইভত আছে নিশাৰ ভাগতো ভাস্কৰ অভিযান চলি আছে তাত স্নিফাৰড আমি দেখিবলৈ পাইছোঁ বম স্কোৱাড দেখিবলৈ পাইছোঁ এতিয়াও মানে সন্দেহমুক্ত হোৱা নাই নিশ্চয়কৈ প্ৰাঞ্জল তিনি বাজি চল্লিছ মিনিটত বিয়লি তিনি বাজি চল্লিছ মিনিটত যিটো খবৰ আহিছিল যে চিটি চেণ্টাৰৰ লগতে মহানগৰী চিটি চেণ্টাৰৰ লগতে দেশৰ চৌন্নটাকৈ যি এনেকুৱা ধৰণৰ মল আছিল মলত বোমৰ যি বোমাতংকৰ ঘটনা সমগ্ৰ দেশতে বিয়পি পৰিছিল তাৰপিছতে কিন্তু গুৱাহাটী চিটি চিটি চেণ্টাৰত তৎপৰ হৈ পৰা দেখিবলৈ পোৱা গৈছিল আৰক্ষী প্ৰশাসন আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল তাৰপিছতে কিন্তু সমগ্ৰ বিষয়টো তেওঁলোকে পৰীক্ষা কৰিছিল তন্নতন্নকৈ পাঁচ মিনিটৰ ভিতৰত তেওঁলোকে যিসকল কৰ্মচাৰী আছিল কৰ্মচাৰীসকলক চিটি চেণ্টাৰৰ ভিতৰৰ পৰা তেওঁলোকে উলিয়াই দিছিল তাৰ সমান্তৰালকৈ যদি লক্ষ্য কৰে তেতিয়াহ'লে যিসকল তাত ব্যৱসায় কৰিবলৈ আহিছিল বা দোকানীসকল আহিছিল তেওঁলোকক উলিয়াই দিয়া পৰিলক্ষিত হৈছিল লগতে যিসকল কিনিবলৈ আহিছিল বা যিসকল ক্ৰয় বস্তু সামগ্ৰী ক্ৰয় কৰিবলৈ তালৈ আহিছিল সকলো লোককে তাৰ পৰা উলিয়াই দিয়া পৰিলক্ষিত হৈছিল তাৰপিছত যি আৰক্ষী প্ৰশাসনৰ লগতে বোম স্কোৱাডে তাত বিভিন্ন ধৰণে তালাচী চলাইছিল বিভিন্ন ধৰণে তেওঁলোকে অভিযান চলাইছিল তাৰপিছতে যি ডি চি পি আছিল ডি চি পিয়ে কিন্তু মন্তব্য কৰিছিল যে এই যিটো মেইল আহিছিল বা এই যিটো মেইল আছিল মেইলটো সম্পূৰ্ণ ভুৱা বুলি তেওঁলোকে মন্তব্য কৰিছিল সেইটো দাবী কৰিছিল যে এই মেইলটো ভুৱা কে এন আৰ নামৰ এটা সংগঠনৰ পৰা এই মেইলটো আহিছিল আৰু এই মেইলটো ভুৱা বুলি তেওঁলোকে মন্তব্য কৰি ইয়াৰ পৰা তেওঁলোকে গুচি গৈছিল কিন্তু তাৰপিছত তাক সন্তেক সময়ৰ পিছতে কিন্তু অসম ভাৰতীয় যি সেনাবাহিনী সেনাবাহিনীৰ এটা বৃহৎ দল আহি ইয়াত উপস্থিত হয় আৰু এই সেনা বাহিনীৰ বৃহৎ দলটো উপস্থিত হোৱাৰ পিছতেই কিন্তু তেওঁলোকে সমগ্ৰ দিশটো তেওঁলোকে তন্নতন্নকৈ পৰি তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰে বৰ্তমান সেই যি সেনাবাহিনীৰ দলটো সেনাবাহিনীৰ দলটোৱে ষ্টিফাডগৰ সহায়ত তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আমি দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ যে গুৱাহাটী মহানগৰী এনে এটা ডাঙৰ সবতোকে ডাঙৰ চিটি চেণ্টাৰ ডাঙৰ মল এটাত এনেধৰণৰ ঘটনা হোৱাৰ পিছতেই কিন্তু হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে যি সময়ত বা তিনি বাজি চল্লিছ মিনিটত যেতিয়া খবৰটো বিয়পি পৰিছিল তাৰপিছতেই কিন্তু যিসকল লোক তাৰ ভিতৰত আছিল তেওঁলোকৰ ভিতৰতে এটা হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল তাৰপিছতে সমগ্ৰ বিষয়টো কিন্তু তেওঁলোকে তন্নতন্নকৈ পৰীক্ষা কৰিছিল কিন্তু এটা কথা ক'ব লাগিব নিশ্চয়কৈ প্ৰাঞ্জল বৰ্তমান সময়তো যি ভাৰতীয় সেনা আছে ভাৰতীয় সেনা আৰু এছ এছ বি বোম স্কোৱাড আহি উপস্থিত হৈছে তেওঁলোকে স্নিফাৰডৰ সহায়ত তেওঁলোকে সকলোবিলাক দেশ ইয়াত

হয় নিশ্চয়কৈ প্ৰাঞ্জল আমি ইতিমধ্যে যিসকল লোক ইয়াত ভিতৰত আছিল তেওঁলোকৰ পৰা আমি মন্তব্য শুনাবলৈ যত্ন কৰিছিলোঁ তেওঁলোকৰ মন্তব্য লৈছিলোঁ আমি ডি চি পিৰ ভাষ্য আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক শুনাইছিলোঁ কিন্তু বৰ্তমান সময়ত যিহেতু যিসকল ভাৰতীয় সেনাৰ জোৱানসকলে ইতিমধ্যে যিহেতু তেওঁলোকে অভিযান অব্যাহত ৰাখিছে ইতিমধ্যে তেওঁলোকে বিভিন্ন ঠাইত তন্নতন্নকৈ পৰীক্ষা কৰিছে আমি দৃশ্য দেখুৱাবলৈ সক্ষম হৈছোঁ তেওঁলোকৰ ভাষ্য আমি পিছতহে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক শুনাবলৈ যত্ন কৰিম কিন্তু এনেকুৱা ধৰণৰ পৰিস্থিতিত তেওঁলোকে বৰ্তমান সময়তো কিন্তু যদি আপুনি চাই তেতিয়াহ'লে এনেদৰে মই দেখুৱাবলৈ সক্ষম হৈছিলোঁ যে এটা অনি এতিয়াও অনিচয়তাত আছে এতিয়াও সংশয়মুক্ত হোৱা নাই মানে কাইলৈ পুৱাৰ ভাগতো এই শ্বপিং মলটো খোল নাখাব নেকি কাইলৈ পুৱাৰ ভাগতো বন্ধ থাকিব নেকি সেইটো এটা প্ৰশ্ন হয় নিশ্চয়কৈ প্ৰাঞ্জল যিহেতু ইয়াত যথেষ্ট সংখ্যক ইয়াত দোকান পোহাৰ আছে তাৰপিং শ্বপিং মলটোৰ ভিতৰত যথেষ্ট সংখ্যকৈ অধিক দোকান পোহাৰ থকা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে সেইসমূহ পৰীক্ষা নিৰীক্ষা কৰোতে যি আৰক্ষীৰ বৃহৎ দল আছে সেই সেইসকলে পৰীক্ষা নিৰীক্ষা প্ৰশাসনে পৰীক্ষা নিৰীক্ষা অব্যাহত ৰাখিছে তন্নতন্নকৈ সকলো দিশ পৰীক্ষা কৰিছে আৰু যদি যদিহে তেওঁলোকে এনেকে ধৰণেৰে পৰীক্ষা কৰিবলগীয়া হয় কিন্তু কাইলৈ ভাগতো এই চিটি চেণ্টাৰ যি মল আছে এই মলটো খোলাৰ আশংকা খুবেই কম কিয়নো ভাগতো এই শ্বপিং মলটো খোল খোৱাৰ ধন্যবাদ জনাইছো ভাস্কৰ আপুনি লাইনত থাকিব আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম জি এম চি এইচত চিকিৎসকক প্ৰহাৰ পাঁচজনীয়া দলৰ জি এম চি এইচৰ জৰুৰীকালীন কক্ষতে প্ৰহৃত কনিষ্ঠ চিকিৎসক যুৱকৰ মৃত্যুৰ পাছতে প্ৰহাৰ কৰে চিকিৎসকজনক যুৱকজনক চিকিৎসা প্ৰদান নকৰাৰ অভিযোগ উখাপন কৰিছে পৰিয়ালে আরক্ষে কৰিছে করেছে লোকক লোক ভঙ্গাগড় জি এম চি এইচৰ অধ্যক্ষ তথা মুখ্য অধীক্ষকের দাখিল কৰিলে এজাহাৰ মৃত যুৱকজন চলগিৰা অগিতক সাংমা পথ দুর্ঘটনাত পতিত হৈ অচেতন অৱস্থাত পথত আছিল যুৱকজন যুবকজন আৰক্ষীয়ে চিকিৎসাৰ বাবে যুৱকজনক লৈ আহিছিল জি এম চি এইচলৈ আর তাতেই এই অথন্তৰ সংঘটিত হয় সেই যুৱকজনক জি এম চি এইচত অনাৰ পাছত চিকিৎসা নকৰাৰ অভিযোগ উখাপন কৰি একাংশ লোকে কনিষ্ঠ চিকিৎসকক প্ৰহাৰ কৰে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় এই ঘটনা কেন্দ্ৰ কৰি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত পাঁচজনীয়া দলে জি এম চি এইচত চিকিৎসকক প্ৰহাৰ কৰে পাছত সেই পাঁচজনীয়া দলৰ বিৰুদ্ধে জি এম চি এইচৰ থানাত ভঙাগড় থানাত এখন এজাহাৰ দাখিল কৰা হয় ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পাঁচোজন লোকক পৰিৱেশৰ সৃষ্টি হৈছিল এই দৃশ্যবোৰ দেখাৰ পাছত অনাহুত পৰিস্থিতিৰ লগত ঘটি আছে যোগাযোগ কৰিম আপোনাৰ সৈতে আপোনাৰ মাতটো ভালদৰে অহা নাই কিন্তু আমি ইতিমধ্যে কৈছো জি এম চি এইচৰ এই ঘটনাক কেন্দ্ৰ কৰি আকৌ এবাৰ তীৱ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰ জিকৰ চিকিৎসালয়ত এগৰাকী চিকিৎসকৰ মৃত্যু সেই সমগ্ৰ ঘটনাত আৰ জিকৰ হস্পিটেলৰ কিছু নতুন নতুন তথ্য উদঘাটন হৈছে সেই চিকিৎসালয়খনত চলি থকা কিছুমান বি আইনী কামৰ কথা পোহৰলৈ আহিছে সেই সময়তে কিন্তু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসকক এনেধৰণে মাৰ ধৰ পৰাৰ অভিযোগ তাকো চিকিৎসা নকৰাৰ অভিযোগতেই মাৰধৰ কৰা বুলি অভিযোগ উখাপন হৈছে এজন দুৰ্ঘটনাত পতিত যুৱকৰ চিকিৎসা কৰা নাছিল তাৰ পাছতেই যুৱকজনৰ পৰিয়ালৰ লোকে চিকিৎসকক টাৰ্গেট কৰি লোৱাৰ ইয়াৰ গুৰুতৰ অভিযোগ এই ঘটনাৰ পাছতেই জি এম চি এইচত কেনে পৰিস্থিতিৰ উদ্ভৱ হৈছিল সেই দৃশ্যবোৰ দেখাৰ পাছত অনুমান কৰিব পাৰিছে চিকিৎসকৰ সৈতে হতাহতিত লিপ্ত হৈছিল একাংশ লোক কাৰণ তেওঁলোকৰ অভিযোগ তেওঁলোকৰ পৰিয়ালৰ সেই যুৱকজনক চিকিৎসা কৰা নাছিল কনিষ্ঠ চিকিৎসকে ইতিমধ্যেই সেই পাঁচোজন লোকক যি পাঁচজনে চিকিৎসকক আক্ৰমণ কৰিছিল তেওঁলোকক ভঙাঙৰ থানাই গ্ৰেপ্তাৰ কৰিছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জি এম চি এইচত মুখ্য অধীক্ষক আৰু চিকিৎসা মহাবিদ্যালয়খনৰ অধ্যক্ষই এই সন্দৰ্ভত আৰক্ষীক এখন এজাহাৰ দাখিল কৰিছে আৰু কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী উখাপন কৰিছে কিন্তু আমি অধিক তথ্য বিচাৰিম আমাৰ সাংবাদিকৰ জৰিয়তে এই মুহূৰ্তটো চেপা উত্তেজনাই বিৰাজ কৰি আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত প্ৰিয়ব্ৰত আপুনি তথ্যখিনি জনাই আছিল আৰু কি কি খবৰ আছে মই কৈ আছিলো যে যিসমূহত আচলতে কলিকতাকাণ্ডই সমগ্ৰ দেশতে বৰ্তমান সময়ত চাঞ্চল্য সৃষ্টি কৰিছে বা খচা নাশ কৰিছে সেই সময়তে গুৱাহাটী মেডিকেল কলেজত পুনৰ এক তেনেধৰণৰ বিতৰ্ক বিতৰ্ক বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে ঘটনা যোৱাকালি বুলি ক'ব লাগিব যোৱা দেও অৰ্থাৎ দেওবাৰৰ নিশাৰ দুজন যুৱক দুৰ্ঘটনা পতিত হৈছিল এখন বালি ভৰ্তি দাম পাৰে আচলতে দুজন যুৱকক বুলেটত গৈ থকা দুজন যুৱকক খুন্দা মাৰিছিল আৰু তাৰ তাৰপাছতে গুৰুত্বভাৱে আঘাতপ্ৰাপ্ত হৈছিল দুজন যুৱক আৰু তাৰপাছতে ততাতৈয়াকৈ আচলতে আৰক্ষীৰ সহায়ত জি এম চি এইচত ভৰ্তি কৰা হৈছিল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতেই গোটেই কথাখিনি আচলতে আওতালৈ আহিছে আৰু চিকিৎসকৰ বিৰুদ্ধে এটা অভিযোগ উখাপন হৈছে যে যি আচলতে যুৱক দুজনক এমাৰ্জেঞ্চি ৱাৰ্ডত চিকিৎসাধীন কৰা হৈছিল বা ভৰ্তি কৰোৱা হৈছিল তেওঁলোকৰ আচলতে চিকিৎসা নকৰা ধৰণৰ এক অভিযোগ উখাপন হৈছিল আৰু তাৰ পাছতে গোটেই কথাখিনি আহি পৰিছিল বাট পিটনাত আৰু তাৰ পাছত হতাহতি ঘটনা হোৱা দেখিবলৈ পোৱা গ'ল আৰু আচলতে শিলপুখুৰীৰ দুজন যুৱক আচলতে চোনচালিত এটা দুৰ্ঘটনা পতিত হৈছিল পুনৰ কৈছোঁ দুৰ্ঘটনা পতিত হোৱা বুলি জানিব পৰা গৈছে এখন বালিভতি দাম্পাৰে যোৱা নিশা যুৱক দুজনক মহতিয়াই নিয়া খবৰ আহি পৰিছে আৰু আৰক্ষীৰ সহযোগত জি এম চি এছত ভৰ্তি কৰোৱা হৈছিল আৰু পুৱাৰ ভাগত এজন যুৱকৰ মৃত্যু ঘটিছিল আৰু তাৰ পাছতহে আচলতে তেওঁৰ যি আত্মীয় আছিল আত্মীয় আহি ইয়াতে উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু তাৰ পাছতে গোটেই কথা বতৰাখিনি ওলাই পৰিছিল আত্মীয়ৰ আগত হয়তো কোনোটোৱে কোনোৱে ব্যক্ত কৰিছিল যে তেওঁলোকক যি চিকিৎসা প্ৰদান কৰিব লাগে চিকিৎসা প্ৰদান কৰা হোৱা নাছিল বা অন্য ধৰণৰ কোনো যি বিসংগতিসমূহ আচল আচলতে অভিযোগ উখাপন হৈছে সেইসমূহ আলোচনা হৈছিল আৰু তাৰ পাছতেই যি আচলতে তেওঁ আত্মীয়সকল আহিছিল আত্মীয়সকলে এক প্ৰকাৰ আত্মীয়সকল আৰু যি কনিষ্ঠ চিকিৎসকসকল আছিল তেওঁলোকৰ মাজত উত্তেজনাপূৰ্ণ এক পৰিৱেশৰ সৃষ্টি হ'ল আৰু তেওঁলোকৰ প্ৰথম তৰ্কাতৰ্কি হৈছিল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছত আচলতে হতাহতি লৈকে পৰ্যায়টো যায়গৈ বুলি জানিব পৰা গৈছে আৰু ঘটনা সন্দৰ্ভত দুয়োটা পক্ষই বৰ্তমান সময়ত ভঙাগ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা দেখিবলৈ পোৱা গৈছে য'ত নেকি দেখিবলৈ পাইছোঁ যে জি এম চি এছ কৰ্তৃপক্ষই ইতিমধ্যে ছজনীয়া তালিকাৰে এখন এজাহাৰ দাখিল কৰিছে ভঙাগ আৰক্ষী থানাত যি আচলতে মৃতক যি মৃত্যু হৈছে যুৱকজনৰ তেওঁৰ আত্মীয় আচলতে ছজনৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে আৰু সেই ছজনৰ পাঁচজনক ইতিমধ্যে আটক কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু এজন যিজন থাকি থাকিল তেওঁ ইতিমধ্যে পলায়ন কৰি আত্মগোপন কৰি থকা ধৰণৰ এক খবৰ বৰ্তমান সময়ত আহি পৰিছে আৰু লগতে যদি এৰ যি আহ মৃতজনৰ আত্মীয়ৰ কথা কোৱা হয় তেন্তে তেওঁলোকে মহাংগাঁ থানাত একেধৰণে এখন এজাহাৰ দাখিল কৰিছে বুলি জানিব পৰা গৈছে আৰু অভিযোগটো হৈছে বৰ্তমান সময়ত জি এম চি এইচৰ যিসমূহ কনিষ্ঠ চিকিৎসক আছিল বা এমাৰ্জেঞ্চি ৱাৰ্ডৰ যিসমূহ কৰ্তব্যৰত বিষয়া আছিল বা চিকিৎসক আছিল নাৰ্ছ আছিল তেওঁলোকে সেই সময়ত আচলতে উপযুক্ত চিকিৎসা সেৱা প্ৰদান নকৰিলে যাৰ ফলত সেই যুৱকজনৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আৰু বৰ্তমান সময়ত আচলতে আহ ঘটনা সন্দৰ্ভত হয়তো মহাঘৰ আৰক্ষীয়ে তৎপৰভাৱে ব্যৱস্থাখিনি গ্ৰহণ কৰিব বা তেওঁলোকৰ তদন্ত চলাই আছে ধন্যবাদ ভাড়াঘৰত মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃত মহিলাগৰাকী এটি মাতৃ অন্দামাৰাক মৃত মহিলাগৰাকীৰ ডিঙিত স্পষ্ট আঘাতৰ চীন মহিলাগৰাকীক হত্যা কৰি স্বামীয়ে সন্তানসহ পলায়নৰ সন্দেহ কৰা হৈছে মৃত মহিলাগৰাকীৰ স্বামীৰ নাম অবিনা চাংমাই দুধনৈৰ দাবলিত সংঘটিত হৈছে এই ঘটনা ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আমাৰ হ'ল এইটো বাইদেউৰ ঘৰ মাটিটো চোৱা চিতা খিনি প্ৰায় মই কৰি থকা বাইদেউ থাকে হেৰি নুম কৌত ত ইহতে ভাড়াতি আহিলে জয়ৰাছ নামঘৰ মানুহজনে আছে ইয়াতে আছে মানে এই জয়ৰাছৰ চিনাকি থ্ৰু দেই ইটো ভাড়াত দিয়ক আছে ইটো ৰুম মানে খাৰ ডাঙৰ বুলি কৈছে মই সেইখিনিয়ে জানো আৰু অন্য একো নাজানো তাৰপিছত আজি মানে মইতো গাঁৱত থাকো মই দোকান কৰো গেলামালৰ দোকান পিলপিলি চলাই সিয়ে মানে মোক প্ৰথম খবৰ দিলে ত' সেই খবৰ দিলে মই লগালগ আহিলোঁ দোকানখন বন্ধ কৰি দোকান বন্ধ কৰি আহি অন্য একো চিন্তা কৰিব নোৱাৰি মই ডাইৰেক্ট থানাত গুচি গলো আৰু সেইখিনিয়ে জানো আৰু মঙ্গলদৈ চহৰত এইবাৰ উন্মাদ ঘূৰাৰ আতংক ঘোঁৰাৰ আক্ৰমণত আহত হৈছে প্ৰায় ছজন লোক আহতসকল ৰিংকু চাহা জিণ্টু চহৰীয়া যোগেশ্বৰ নাথ জীৱন দেৱনাথৰ লগতে আন দুগৰাকী এই ঘটনাৰ পাছত পানীত পৰি মৃত্যু হয় ঘোঁৰাটোৰ বিগত কিছুদিন ধৰি মঙ্গলদৈত আতংকৰ সৃষ্টি কৰি আহিছে কেইবাটাও ঘোঁৰাই এই ঘটনাক লৈ বন বিভাগে ব্যৱস্থা নোলোৱাৰ অভিযোগ ৰাইজৰ আহি চাৰিটা ঘোঁৰাইৰ ফালৰ পৰা ওলাই আহি এটাইছে মোৰ ফালে আহি ঠিক মই যিটো আপোনাৰ ট্ৰেইনৰ ফালৰ ঠিক হৈছোঁ আহিছোঁ মই বাগৰি গ'লোঁ হে কেনে জাগাতন হৈছে জাগাত সক মেকলা বুলি কৈছে জেনে মানুহটো না কামৰ ঘূৰা গিটো এডা ডাইৰেক্ট মুখৰি ব্যৱহাৰ কৰিছে স্বাধীনতা দিবহদ বোমা উদ্ধাৰৰ ঘটনাক লৈ অব্যাহত আছে এছআইটিৰ তদন্ত উজনি অসমৰ পাছত নলবাৰী জিলা আয়ুক্তৰ কার্যালয়ত গুৰুত্বপূর্ণ বৈঠক কামৰূপ নলবাৰী আৰু উদালগুৰি জিলা আৰক্ষী অধিকৰ আৰু অসীক্ষকলৰ hote ৰুদ্ধدار বৈঠক মিলিত হল আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান harmit সিং এই বৈঠকত উপস্থিত থাকে আইজিপি বিবেকৰা সিং পাৰ্থ সাৰথী মহন্ত আৰু ডি আই জি ইন্দ্ৰাণী বৰুৱা এতিয়াও আৰক্ষীৰ এই সন্দৰ্ভত তদন্ত চলি আছে এছ আই টি গঠন কৰি দিয়া হৈছে এছ আই টিৰ দ্বাৰা তদন্তবোৰ আগবঢ়াই থকা হৈছে উজনি অসমৰ পাছত নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত এইবাৰ ৰুদ্ধ দৰাৰ বৈঠক অনুষ্ঠিত হ'ল আৰক্ষীৰ আপুনিতো চব জানে যে অলপ দিন আগত এই বোমাৰ নিচিনা বস্তু পোৱা গৈছে কেইটামান জেগাত নলবাৰীয়ে আছিলে তামুলপুৰে আছিলে লাস্ট দুদিন মো আপার আসামত হয়ে আহিল শিবসাগর আর তাত থাকা গ্যারাটা বারোটা ডিস্ট্রিক্টর এস পি আর ও সি লগত কথা পাতিল সো তাতে কথা কিন্তু আজি আকো কো আমার প্রথম কারে আছে রাজ্য রাইজ নিরাপত্তা আর সুরক্ষা দিবলে আর কোনো এই সুরক্ষা বলে বিচার এইটো দে উইল নট বি ফ'ৰ গিভেন নাম্বাৰ ওৱান নাম্বাৰ টু এতিয়া কেনেকৈ আগবাঢ়িব লাগে কেচৰ ৰিভিউ কৰিবলৈ আহিছিলোঁ তদন্ত কেনেকৈ চলি আছে এইটো চাবলৈ আহিছোঁ আৰু অ' চিবিলাকে এতিয়া কি কি ষ্টেপ ল'ব লাগে আৰু চিম্পল কথা আমাৰতো পিচফুল ষ্টেট ডেভেলপমেণ্টৰ কাৰণে আগবাঢ়ি আছে চ' এইটো পিছ পিছ আৰু ডেভেলপমেণ্টক আমি কাকো ভং কৰিব নিদিওঁ এইবিলাকে কথা পাতিবলৈ আজি नलबारे डिस्ट्रिक्ट जा आई उल वि डुंग दिज अन दि द दायेस्ट फॉर्मेशन इन दि इन्टायर स्टेट सिम्पल सी बात समझिए सिम्पल कथा जे एट फेयर सैकोसिस क्रियेट कर चेस्ा कर फेयर सैकोसिसू राइजक स्टेटक हेल्प नक बट देर इज बीन नो वी डोट सी एनीथिंग रेस्ट जीट तदंत तहे लाइट लीड बहुत पुआस ইন অল দ্য ডিষ্ট্ৰিক্স আপুনি জানে যে এছ আই টি ফৰ্ম হৈছে দহটা এছ আই টি ফৰ্ম হৈছে দহটা কেচ ৰেজিষ্টাৰ হৈছে চ' তদন্তত লীড ওলাই আছে গোটেই কথাটো অলপ দিন ভিতৰত আপুনি গোটেই গম পাই যাব কলকাতাত চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে গুৱাহাটীৰ নাৰেংগী আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মম্বাতিলৈ প্ৰতিবাদ নাৰেংগী আঞ্চলিক মহাবিদ্যালয় চৌহদৰ পৰা নাৰেংগী তিনিআলিলৈ মম্বাতিলৈ প্ৰতিবাদী কাৰ্যসূচী শিক্ষাৰ্থীসকলৰ দোষীক কঠোৰ শাস্তিৰ দাবীৰ প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰা শতাধিক ছাত্ৰ ছাত্ৰীয়ে নাৰেংগী আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ উদ্যোগত আৰু নাৰেংগী আঞ্চলিক মহাবিদ্যালয়ৰ প্ৰাক্তন প্ৰাক্তন ছাত্ৰ সন্মিলনৰ উদ্যোগত আজি আমাৰ যি নৰপিষাচুৰ নিচিনা ঘটনা এটা দেশজুৰি কপাই যোৱা এটা ঘটনা ঘটিলে তাৰ প্ৰতিবাদত বা তাৰ শান্তিৰ বাবে আমি নাৰেংগী আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰসমূহ সদস্যৰ লগতে নাৰেংগী আঞ্চলিক মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে আজি নাৰেংগীৰ পৰা পাথৰকুৱাৰীলৈ তেওঁৰ আত্মাৰ সদগতিৰ বা কামনা কৰি পেলাই আপোনাৰ এটা ৰেলী ওলোৱা হয় লগতে স্বাধীনতা আঠসত্তৰ বছৰ হৈ যোৱাৰ কলকাত আৰ জিক চিকিৎসা মহাবিদ্যালয়ৰ মহিলা চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে বৰপেটাতো শিক্ষাৰ্থীসকলৰ প্ৰতিবাদ বৰপেটাৰ মিলেনিয়াম পাৰ্কৰ পৰা হাতে হাতে মমবাতিলৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে শতাধিক ছাত্ৰ ছাত্ৰীয়ে ধৰ্ষণকাৰীক কঠোৰ শাস্তিৰ দাবীত প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীৰ গোটেই যিমানখিনি সকলো আজি আমি ৰাজপথ ওলাই প্ৰতিবাদ কৰিছো যাতে অনাগত দিনত এনেকুৱা ঘটনা যাতে আৰু সংঘটিত নহওক আমি ন্যায় বিচাৰো জাষ্টিছ বিচাৰো কাৰণ ইয়াৰ আগতে এটা মানে কেনেকুৱা ঘটনা এটা সংঘটিত হৈ গৈছে যিটো দিল্লীৰ আপোনাৰ নিৰ্ভয়া কাণ্ড এতিয়াও নিৰ্ভয়া কাণ্ড বুলি ক'লে গাৰ লোম খিঞৰি উঠে যাতে নিৰ্ভয়া কাণ্ডৰ পাছতে এনেকুৱা এটা কাণ্ড হৈছে তো মই চৰকাৰক দাবী জনাওঁ তাইৰ লগতে মানে মই ন্যায়াধীশৰ ওচৰতো মই দাবী জনাওঁ যে এনেকুৱা ঘটনা যাতে নহওক নহয় কাৰণে এটা ইয়াৰ ওপৰত মানে কি নতুন এখন ল'লাব লাগে কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ মহিলা চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে সোণাৰীত শিক্ষাৰ্থীসকলৰ প্ৰতিবাদ সোণাৰী মহাবিদ্যালয় আৰু সোণাৰী বাণিজ্য মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ এই প্ৰতিবাদ প্ৰতিবাদৰ অন্তত শিক্ষাৰ্থীসকলে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে কলকাতাৰ চিকিৎসা মহাবিদ্যালয়ৰ মহিলা চিকিৎসকগৰাকীলৈ দোষী কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদত অংশগ্ৰহণ কৰা শিক্ষাৰ্থীসকলৰ সোণাৰী মহাবিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰই কথা হ'ব লগতে দুয়োখন মহাবিদ্যালয় আছোঁ গোট লগতে সমগ্ৰ সোণাৰী মহাবিদ্যালয় বিদ্যালয় ছাত্ৰ ছাত্ৰী একত্ৰিত হয় যোৱা ন আগষ্টত কেলকাতা আৰ জি কৰ মেডিকেল কলেজত যি জঘন্য কাণ্ড সংগঠিত হ'ল ডক্টৰ মমিতা দেৱনাথৰ বিৰুদ্ধে আমি সেই কাণ্ডটোক তীব্ৰভাৱে ধিককাৰ জনাইছোঁ লগতে কলকাতাৰ মৰ্ম মৰ্মতা চৰকাৰক আমি এটাই কথা ক'ব বিচাৰিছোঁ যে দুখীক যদি অতি সোনকালে শাস্তি নিদিয়ে লগতে ডক্টৰ মমিতা দেৱনাথে যদি অতি সোনকালে ন্যায় নাপায় তেনেহ'লে কিন্তু আজিৰ দৰে যেনেকুৱা আমি কেণ্ডেল ৰেলী কৰিছোঁ সেই শান্তি শান্তিমূলক আন্দোলনবোৰ কিন্তু আমি নকৰোঁ আমি তীব্ৰভাৱে আন্দোলন কৰিম ইফালে কলকাতাৰ চিকিৎসক হত্যাকাণ্ডৰ বিৰুদ্ধে বোকাখাতত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ বোকাখাত নাট্য মন্দিৰৰ সন্মুখত চন্দ্ৰনাথ বেজবৰুৱা বিজ্ঞান মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সাব্যস্ত কৰে প্ৰতিবাদ দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰীৰ দেশৰ নাৰীৰ সুৰক্ষা নিৰাপত্তা সুনিশ্চিত কৰিবলৈ চৰকাৰক দাবী প্ৰতিবাদকাৰী শিক্ষাৰ্থীৰ আজি আমি ইয়াত অহাৰ মেইন কাৰণটোৱে হৈছে যে ডক্টৰ মমিতা দেৱনাথৰ জাষ্টিছ আমি গম পাইছোঁ যে ডক্টৰ মমিতা দেৱনাথক ইমান মানে ব্ৰিউটেলি ৰেপ কৰি মাৰ্ডাৰ কৰা হৈছে আৰু এই ইঞ্চিডেণ্টটোৰ বিষয়ে মই ভাবোঁ যে মই এতিয়া ডেছক্ৰাইব কৰি পেলাই ক'ব নালাগে কাৰণ অল অ'ভাৰ ৱৰ্ল্ডেই কেছটো গম পাইছে আৰু এনেকুৱা হৈছে যে এজনী ছোৱালী স্কুলৰ দিনৰ পৰাই তাইৰ সপোন দেখিছিলে যে তেওঁ ডক্তৰ হ'ব তেওঁ মানুহক ছেভ কৰিব কিন্তু পিছত কি হ'ল তেওঁ নিজৰ নিজৰ জোনতে গৈ পেলাই তেওঁ মাৰ্ডাৰ কৰি দিলে কিন্তু আমি এতিয়ালৈকে একো কৰিব পৰা নাই তেওঁক তেওঁক আমি বচাবতো নোৱাৰিলোঁ কিন্তু আমিতো তেওঁৰ কাৰণে তেওঁক জাষ্টিছটোতো দিব পাৰিম সিমান কণটো আমি কৰিব পাৰিম ইফালে এই জঘন্য ঘটনাক লৈ পশ্চিম গুৱাহাটীতো প্ৰতিবাদী কাৰ্যসূচী পশ্চিম গুৱাহাটী আছু গোটৰ উদ্যোগত উলিওৱা হয় শান্তি সমদল হাতে হাতে মোমবাতি প্রতিবাদ শতাধিক শিক্ষার্থীর প্রতিবাদকারী ধারাপোষ ছাত্র পশ্চিম গুহাটী মহাবিদ্যালয় আসুগত আর পশ্চিম গাটি মহাবিদ্যালয় ছাত্রতা সভার সহযোগত পশ্চিম গুহীদ্যালয় ছাত্র সমাজে আজি এই আট আগস্টত ঘটনা জঘন্য ঘটনা এটা ঘটি গৈছে আমার নারী সমাজের বাবে বহুত কলা অধ্যায় এটা সেই কলা অধ্যায়ৰ যিটো ন্যায় বিচাৰি আমি পশ্চিম গুৱাহাটী মহিদ্যালয়ৰ ছাত্ৰ সমাজে আজি প্ৰায় আমাৰ আশীৰ পৰা নব্বৈ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে শান্তি সমদল এটাত শান্তি সমদলটো আমাৰ মহাবিদ্যালয়ৰ ভিতৰৰ পৰা আমাৰ মহাবিদ্যালয়ৰ গেটলৈকে শান্তি সমদলটো চলি থাকে এতিয়া কোন দিশে আৰ জি কৰ মেডিকেল কলেজ আৰু হস্পিটেল কাণ্ডৰ তদন্ত কলকাতা পুলিচৰ পৰা তদন্তৰ দায়িত্ব চি বি আইলৈ হস্তান্তৰ হোৱাৰ পাছতো বহু প্ৰশ্নৰ উত্তৰ নাপায় ভাগৰি পৰিছে কন্যাক হেৰুৱা ভুক্তভোগী পৰিয়ালটো কলকাতা কাণ্ডৰ অটপচি ৰিপৰ্ট আহিল আৰু এই অটপচিৰ ৰিপৰ্টত এই কথা নিশ্চিত হৈছে যে হয় তেওঁৰ সৈতে নিৰ্যাতন চলোৱা হৈছিলে তেওঁক ধৰ্ষণ কৰা হৈছিলে তেওঁৰ শৰীৰৰ চৈধ্যটা স্থানত আঘাত পোৱা গৈছে অটপচ্ৰি ৰিপৰ্টত এই কথাখিনি বৰ্তমান উলাই পৰিছে হয় ধৰ্ষণ কৰি হত্যা কৰাৰ ঘটনা বৰ্তমান অটফ্লি ৰিপৰ্টত আহিছে পিতৃয়ে কৈছে যে এজন মানুহৰ দ্বাৰা এই কাণ্ড সংঘটিত নাই হোৱা এই কাণ্ডৰ সৈতে এই নারকীয় কাণ্ডৰ সৈতে আৰু বহুজন জড়িত হৈ আছে সঞ্জয় রয়ের দ্বারা এই ঘটনা সংঘটিত নাই হওয়া আৰু আর লোকে নির্যাতন চলাইছিল সেই কথা কৈছে পিতৃয়ে পিতৃয়ে আৰু কিছু কথা উল্লেখ করেছে যে মোৰ পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা বেনার্জীক মানে ভাল পাইছিল মানে বিশ্বাস কৰিছিলোঁ আস্থা আছিল কিন্তু এতিয়া এটা নাই আর উপর আমি বিশ্বাস কৰো তেও ন্যায় লাগে বুলিয়ে যেতিয়া প্রতিবাদ কৰিলে তেতিয়া ন্যায় আমাক কোনে দিব পিটি আর মাটি কৈছে আমি ধন্যবাদ জ্ঞাপন কৰিছো যে আমার জিয়ৰি ন্যায়ৰ বাবে এনে ধৰণে समग्र দেকুলাই হৈছে যত সে যত অপরাধীকো সাজা মিলনা চায়ে ইনকো পানিশমেন্ট হো গড়ে সে গড়ে পানিশমেন্ট হো অৰ ইয়ে প্রশাসন কো হাম লোক কো রিকুয়েস্ট হ কি জিতনা জলদি হো সকে দোষী কো পকড়া যা চিকিৎসা সেৱা সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰা বুলি ক'ব লাগিব জ্যেষ্ঠ চিকিৎসকসকলে বৰ্তমান কাম কৰি আছে কনিষ্ঠ চিকিৎসকসকলে প্ৰতিবাদ সাব্যস্ত কৰি আছে ন্যায়ৰ দাবীত কাৰণ তেওঁৰ সৈতে যি পাশৱিক অত্যাচাৰ চলোৱা হ'ল সেয়া কোনেও মানি ল'ব পৰা নাই মমতা বেনাৰ্জীৰ বিৰোধিতাৰে বা বিৰুদ্ধে কিছু মন্তব্য কৰিছে ছ'চিয়েল মিডিয়া প'ষ্টত এগৰাকী ছাত্ৰই আৰু তাৰপিছতে তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই তাৰো প্ৰতিবাদ জনাই আজি বহু শিক্ষাৰ্থী ওলাই আহিছে তেওঁলোকে আজি ৰাজপথত ওলাই আহি কলকাতাৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিছে মুঠৰ ওপৰত মমতা বেনাৰ্জীৰ প্ৰতি কোনো বিশ্বাস এতিয়া কাৰোৱেই নাই ইফালে এই গোটেই প্ৰসংগটো লৈ এটা কথা উল্লেখ কৰিছে টি এম চিয়ে যে এই গোটেই ঘটনাটোৱে হত্যাকাণ্ডটো আচলতে হাইজেক কৰিছে বিজেপিয়ে আৰু সেইবাবে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰোধিতাৰে ৰাইজ ৰাজপথত নামিছে আৰু কাৰণটোৱে হৈছে টি এম চিয়ে কোৱা অনুসৰি যে কাৰণটো হৈছে যে বিজেপিয়ে সমগ্ৰ ইছুটো মাৰ্ডাৰ ইছুটো হাইজেক কৰিছে অৰ্থাৎ ৰাজনীতিকৰণ কৰিছে বুলি টি এম চিয়ে তৃণমূল কংগ্ৰেছে ক'ব বিচাৰিছে বা জনাইছে তাৰ মাজত আৰু এটা কথা ক'ব লাগিব কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এটা কথা কোৱা হৈছে যে এই ঘটনাৰ পিছত প্ৰত্যেকখন ৰাজ্যই নিজৰ আইন শৃংখলা পৰিস্থিতি দুঘণ্টাৰ মূৰে মূৰে জনাই থাকিবলৈ গৈছে ইয়াৰ উপৰিও বিশ আগষ্টত এই সমগ্ৰ ঘটনাটো শুনানি গ্ৰহণ কৰা হব প্ৰাক্তন অধ্যক্ষগৰাকীক সোধা পোছা অব্যাহত ৰাখিছে চি বি আইপাৰপ্ৰাইমত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ